বানপানীৰ গুৰুত্বভাৱে ক্ষতিগ্ৰস্ত হোৱা লোকসকলক 15,000কৈ দিয়া আছে অসম চৰকাৰে সিদ্ধান্ত লৈছে। ইয়াত থাকি বেছিচোন 25,000কৈ বিহু নাচি হোৱা লগত বনাওঁতে আমাৰ নাচনি আৰু ঢুলীয়াসকলে পাইছিল। অখিল গগৈয়ে ডিমাণ্ড কৰিছে 10 লাখকৈ দিব লাগে। আৰু যদি ভাবিছে এইটো বহুত ডাঙৰ এমাউণ্ট দিয়াটো অসম্ভৱ, চিম্পল কেলকুলেশ্যন বুজাওক। এই বানপানীত 6.5 লাখৰ অধিক লোক ক্ষতিগ্ৰস্ত হৈছিল, কিন্তু ইয়াতো হৈছে মানুহৰ সংখ্যা। যদি 4জনকৈ এটা পৰিয়ালক ভাগ কৰি দিওঁ, এষ্টিমেট 1,62,500টা পৰিয়াল ওলাব। আৰু ইয়াৰে পৰা 40,000টা পৰিয়ালক বেছি ধনী আৰু সীমান্ত লোকচান নাই হোৱা বুলি যদি বাদ দিওঁ, বাকী থকা 1,20,000 পৰিয়ালক 10 লাখ কৰি দিলে 12,000 কোটি টকা বাজেট বনিব। আৰু যদি চৰকাৰে এই এমাউণ্টটো বহুত বেছি বুলি ভাবি অলপমান বাৰ্গেনিং কৰি 5 লাখো কৰি দিয়ে, তথাপিও এই মানুহখিনি বহুত বেছি সহায় হ'ব। আৰু তেতিয়া বাজেট 6,000 কোটি টকা হ'ব, যিটো চৰকাৰৰ বাবে বহুত ডাঙৰ এমাউণ্টটো নহয়। 400 কোটি টকাটো ছচিয়েল মিডিয়া, নিউজ চেনেল এইবোৰত এডভাৰটাইজমেণ্ট কৰোঁতে খৰচ কৰি দিয়ে। ইলেকশ্যনৰ সময়ত অৰুণোদয় আঁচনিৰ নামত 3,600 কোটি টকা, লাখপতি বাইদেউৰ নামত 4,000 কোটি টকা খৰচ কৰিছিল। তাকো নেক্সট বাৰ লাখপতি বাইদেউৰ নামত 25,000 কোটি দিন গৈছে। এই হিচাপত চাব গ'লে লাখপতি বাইদেউৰ নামতে 10,000 কোটি টকা খৰচ কৰা প্ৰতিশ্ৰুতি দি থৈছে। তেন্তে যিসকলৰ সম্পূৰ্ণ ঘৰ ভাগি শেষ হৈ গ'ল, খেতি পথাৰ, দোকান, ফাৰ্ম এই সকলোবোৰ নষ্ট হৈ গ'ল, তেওঁলোকক পুনৰ সংস্থাপনৰ নামত খৰচ কৰিব নোৱাৰিব কিয়? আৰু দিল্লীত থকা ককাজনৰ কি হ'ল? মণিপুৰ নিচিনাকৈ অসমখনকো এইখিনি কৰিম বুলি ভাবিছে নেকি?